অফিচ গৈ থাকোঁতে এই গছজোপা দেখিলোঁ আৰু মই ৰখিব নোৱাৰিলোঁ। গাড়ীখন ৰখাই ভিডিঅ' কৰিবলৈ ষ্টাৰ্ট কৰি দিলোঁ। নতুন নতুন পাত ওলাইছে গছজোপাৰ, কাৰণে খুব ধুনীয়া লাগিছে। ভিডিঅ'টোত চাগে ধৰা পৰা নাই, কিন্তু লাইভ চাওঁতে খুব ধুনীয়া লাগিছিল। এয়া চাওক, জুজুৰ ইমানেই উৎপাত, সি পুতলাটো গৈ পিনি ক'ত গৈ দলিয়াই পেলালেগে, এণ্ড ডাইৰেক্ট ভেণ্টিলেশ্যনত গৈ লাগিলেগে। এইবোৰেই আৰু। এহেঁতি দুটা এতিয়া আহি আছে আৰু এহেঁতি গমেই নাপায় কি আজি এহেঁতৰ যে ইমান ডাঙৰ ছাৰপ্ৰাইজ এটা আছে এহেঁতৰ কাৰণে। একচুৱেলি কি হ'ল, এহেঁতি বহুদিন পৰা কৈ আছিলে কি ইহঁতক ঢোল লাগে, ঢোল লাগে। তো ঢোলটো আনিলোঁ। এই ঢোলটো পাই পিনি এহেঁতি যে কি কৰিব নহয়, এহেঁতি আহি আছে, চ' ঢোলকেইটা লৈ যাওঁ আৰু পটককৈ ইহঁতক ছাৰপ্ৰাইজটো দি দিওঁ। আজি অফিচ স্পেশালি ছুটি লৈছোঁ ল'ৰাৰ এডমিশ্যনৰ কাৰণে। মানে ডিপিএছখন এবাৰ চাই আহোঁ। এই গুমটিখনত সুধিম নেকি, এই গুমটিখন দেখিছা মানুহ মোহনবাৰী পালোহি। বহুত সুধিব লগা হ'ল এড্ৰেছটো, বিকজ মই গম পোৱা নাছিলোঁ যে ইমান ভিতৰত আছে বুলি। বাট ষ্টিল এনভাইৰমেণ্টটো বহুত ভাল আছিলে আৰু সৰু লাচি মানে খেলিবৰ কাৰণে বহুত বস্তু ইয়াত দেখিছোঁ। বাচ্চাবোৰে খুব ভাল পাব যেন পাইছোঁ আৰু বহুত ডাঙৰ এৰিয়াত আছে। স্কুলৰ পৰা পালোহি আৰু স্কুলৰ পৰা পোৱাৰ পাছত দেখিছোঁ কি মায়ে ঢেৰ সৰু সৰু মাছ কিনি ৰাখিছে আৰু ৰাণীয়ে বাচি আছে। আৰু বহুতখিনি মাছ আছিলে, সেইকাৰণে বহুত টাইম লাগিব, সেইকাৰণে ৰাণীক হেল্প কৰি দিওঁ বুলি ভাবিলোঁ। পিছে সৰু মাছ বাচি মই ইমান বেয়াও নাপাওঁ, কিন্তু টাইমটো অকণ হ'ব লাগে হাতত। ইফালে হৈ আছে নাচনীৰ বিহু ডান্স প্ৰেক্টিচ আৰু এইফালে হৈ আছে ঢুলীয়া গীটাৰ প্ৰেক্টিচ, ঢোল প্ৰেক্টিচ। জানো জুজুৱে কিমান কেটছ কৰিব পাৰিছে। আবেলি হ'ল আৰু মানে জুজুৱে ক'লে কি অকণমান ওলাই যাওঁ বুলি, সেইকাৰণে কৃষ্ণচূড়া ৰিচৰ্ট বুলি এখন তালৈ ওলাই আহিলোঁ। ৰিজৰ্টখন বহুত ডাঙৰে হয় আৰু বহুত জেগা আছে সৰু বাচ্চাৰ মানে খেলিবৰ কাৰণে, সেইকাৰণে জুজুৱে তাত গৈ খুব ভাল পালে। আৰু খেলিবৰ কাৰণে ঝুলনা আছে আৰু চিছ বহুত বস্তু আছিলে আৰু বহুত এনজয় কৰিলে, সেইকাৰণে জুজুৱে তাত গৈ। এয়া চাওক, খেলি খেলি ইহঁতৰ বোলে খুব ভোক লাগিলে আৰু ওচৰত KFCখন আছিলে, ভাবিলোঁ ইয়াতে খাই লওঁ। যাওঁচোন, আৰু মই খাম চিকেন বাৰ্গাৰ, ফ্ৰেঞ্চ ফ্ৰাইজ আৰু চিকেন। আগকেইটা কেনেকুৱা লাগিলে জনাবচোন, মোক খুব ভাল লাগিলে, সেইকাৰণে ভিডিঅ' কৰি ল'লোঁ। আৰু আজি ভিডিঅ'টো ইমানখিনিলে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। টিল দেন, বাই বাই।